মই শিৱসাগৰৰ পৰা আহিছো। মোৰ মানে আঁঠুৰ বিষ আছিলে আৰু গাৰ বিষ, আৰু গাটো খুব দুৰ্বল দুৰ্বল অলপ অনুভৱ কৰি থাকো। এতিয়া চকু বুজিছো, মানে 5 বছৰ 6 বছৰমান হ'ল আৰু চকু বুজিছো, কিবাত মানে মোৰ এতিয়া সুস্থ আৰু এবাৰ মানে দুবাৰ আহিছো। স্বাক্ষৰ ইমানে চকু বুজিছো, ধন্যবাদ। মোৰ নাম প্ৰবীৰ কলিতা, ঘৰ হ'ল ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ওচৰতে, কমানিফিকা থাকি আছোঁ। তো মোৰ পৰিবাৰ হ'ল ৰীতা কলিতা আৰু মোৰ বেটী হ'ল অনন্যা কলিতা। তো এওঁ মানে গাৰ মাজে মাজে কিবা মানে অলপ কিবা পেটৰ বিষ, গাৰ বিষ, কিবা বিষ এনেকুৱা হৈ থাকে। আমি ডাক্তৰৰ ওচৰত মানে দেখা দেখি দেখুৱাওঁ, আল্ট্ৰাচাউণ্ডগ্ৰাফি কৰোঁ বা কিবা কিবি কৰোঁ। তো 2-3 মাহ থকাৰ পিছত মানে ভাল হয়, আকৌ মানে তেনেকুৱা হয়। আমি এইবাৰ 4 নম্বৰ ঘৰ শিৱ মন্দিৰত আহিছোঁ, ইয়ালৈ আহিছোঁ। তাৰপিছত আজি 2 মাহৰ আগত তেওঁ মানে কাণৰ তলতে অকণমান মানে বিষ এটা হ'ল, ডাক্তৰ দেখালে অকণমান আমাক ভয় খুৱাই দিলে। তাৰপিছত তেওঁ কি কৰিলে, ডাক্তৰৰ লগত কোৱাৰ লগে লগে এওঁ লঘু প্ৰাৰ্থনা দিলে। লঘু প্ৰাৰ্থনা দিয়াৰ পিছত তেওঁ 80% কমিলে। তো আমি তাকে তেতিয়াই মানে এওঁ যেতিয়া প্ৰথম লঘু প্ৰাৰ্থনা দিছে, তেতিয়া আমি মন্দিৰলৈ আমি 10,000 আগবঢ়াইছিলোঁ। তাৰে মই আজি এটা অংশ লৈ আহিছোঁ, 2,000 টকা মই আজি প্ৰভুজনক দি যাম। প্ৰতিমাহে মই 1,000 টকা দি যাম, 10,000 8 বাকী 8 মাহত মই 1,000 টকা দি যাম। মই ৰিপেজিটিভ হয়। তো আমি তাকে মানে গুৰুজনাটো সেৱা তালোঁ, বাকী মানে ইয়ালৈ অৰিহণা হিচাপে আমি 10,000 আগবাঢ়িছোঁ, তাকে 2,000 টকা আমি আজি দি যাম। হ'ব নেকি, বাকী মাহে মাহে 1,000 টকা কেনেকৈ আছিলে, আপুনি কেনেকুৱা সমস্যাৰ পৰা উদ্ধাৰ পালে? মানে আজি 6 বছৰমানৰ পৰা ইটো সিটোকে মানে বেলেগ বেলেগ প্ৰব্লেম দেখা দি থাকে। তাৰপিছত এতিয়া লাষ্টত 2 মাহমান হৈছে, তেতিয়া মোৰ কাণৰ তলত মানে অলপ চুইমিং টাইপৰ হৈ গৈছিলে। তাৰপিছত প্ৰথম দেখাবলৈ যাওঁতে ডক্টৰজনে অলপ ভয় খুৱাই দিলে। তাৰপিছত আমি এজন ডক্টৰ বাদ দিলোঁ, বেলেগ ডক্টৰ মানে কেইবাজনো চিনাকি আছিলে, তেওঁলোকৰ লগত কনচাল্ট কৰিলোঁ। তাৰপিছত লগে লগে মই ইয়ালৈ প্ৰাৰ্থনা কৰিলোঁ, যাতে তেওঁৱে মোক বিপদৰ ফালে মানে আগবঢ়াই নিদিয়ক, সুস্থ কৰক বুলি। তাৰপিছত তেতিয়াৰ পৰা মই অলপ অলপ গম পাইছোঁ, মই বহুত ৰিপৰ্ট কৰিব লাগিছিলে, ৰিপৰ্ট দিলে মই নৰ্মেলি আহিছিলোঁ, তেতিয়া গম পাইছোঁ। মোৰ নাম ৰুবি দত্ত, মই মোৰ ঘৰ লখিমপুৰ ভোগপুৰত। এই মোৰ ছোৱালীজনী মানে অসুখ হৈ আছিলে, 15 চনৰ পৰা তাই অসুখ হৈ আছিলে। গুৱাহাটী চিকিৎসালয়লৈ ভাল নাপালে, তাৰপিছত আকৌ এই 19 চনত তাই আকৌ অসুখটো মাজত কেইদিনমান ভাল হৈ আছিলে গুৱাহাটীত। অসুখ মানে গুৱাহাটীত ধৰা নকৰিলে, ডিব্ৰুগড়লৈ অহাৰ পিছত ধৰা পৰিলে, কম হৈছিল ধৰা পৰিল, মানে ডক্টৰে ধৰা পৰিলোঁ মানে আমি ইয়াত ইয়াৰ ইউটিউবত যেতিয়া পালোঁ, তাক প্ৰাৰ্থনা কৰোঁতে তেতিয়া মই মানে দিনে ৰাতিয়ে প্ৰাৰ্থনা কৰিলোঁ, তেতিয়াহে তাৰ বেমাৰ কি বেমাৰ ওলাইছে মানে তাত, যে কি হৈছে ছোৱালীজনী সুস্থ কৰি দিয়ক বুলি পেলাই, কি বেমাৰ ওলাইছে মানে মেডিকেলত থাকোঁতে তাই ধৰা পৰক আহিব, তেতিয়া তাই ধৰা পৰিছে। ধৰা পৰাতে মানে চিকিৎসা আচল চিকিৎসাটো পালে বাৰু, তাই পালে যদিও ঘৰত নিয়াৰ পিছত বহুদিনলৈ হৈ আছিলে। তাৰপিছত আমি ইয়ালৈ 19 চনৰ ছেপ্টেম্বৰ মাহত আহিছিলোঁ, তাইক মানে চেকআপ কৰিবলৈ যেতিয়া আহিলোঁ, তেতিয়া তাইক লৈ ইয়ালৈ আহিলোঁ। ইয়াত আহিয়ে আমি গুৰুদেৱক লগ পালোঁ বাহিৰতে, মানে লগ পাই গুৰুদেৱক আমি সেৱা কৰি পেলাই প্ৰাৰ্থনা কৰি পেলাই গ'লোঁগৈ। সেইদিন ধৰিব পৰা তাইক খাব বব পৰা হ'ল, বমি চমি হৈ থাকে মানে সেইবিলাক নোহোৱা হ'ল, ব্লাডৰ প্ৰব্লেমো আছিলে, ব্লাডটো নাইকিয়া হৈ যায়, ব্লাড দিব লগা হৈছিলে, এতিয়া সেইখিনি বহুত প্ৰব্লেম নাই, এতিয়া মেডিচাই নোহোৱাকৈ তাই চলিছে। সেইখিনি কিমান বছৰৰ পৰা হৈ আছিলে ৰোগটো? 15 চনৰ পৰাই হৈ আছিলে, এতিয়া সম্পূৰ্ণ সুস্থ। কি ৰোগ আছিলে? টিবি থাইৰয়ড এনেকুৱা বহুত কিবা কিবি হৈছে, মানে অশান্তি হৈয়ে থাকে, এতিয়া সম্পূৰ্ণ সুস্থ, প্ৰভুক নিৰ্বা দেই, প্ৰাৰ্থনাত লাগি থাকিব। Thank you.